মনি আমাৰ ঘৰ ওচৰে আমাৰ আমাৰ গাঁওখনৰ এক সাইডৰ ঘৰ কি গাড়ী আছিলে মেজিক এসি গোল বগা কালা আৰু মেজিকখনৰ ৰেজিষ্ট্ৰেশ্যন 12 পিছৰ গিতা নাম্বাৰ মনে জানো আৰু তেওঁ দানা দানাত থাকে পিনিম কোম্পানী গাড়ী হয় এখন আৰু মই আগতে দানা চলাইছিল তাৰ মাজত এই পিনি আকৌ তাৰ গাড়ী মই চলাইছিল এখনে গুৱাহাটী লৈ গৈছিল এখনে লৈ গৈছিল এসি মেজিক লৈ গৈছিল ন কি কি লৈ গৈছিল গাড়ী গাড়ী টুপলা আছিল কাপোৰ বুলি কৈছিল কিন্তু কাপোৰ নে কি মই ইমান নাজানো কিন্তু মই খানাপাৰ হেণ্ডিং গৈছিল বিজতল তাত এজন মানুহ আছিলে মানুহজনৰ ওচৰত মই নমাই আনিলো আৰু নমাই গুচি আহিলো তাৰপিছত আহি মই পালোহি বোকাহাৰ পৰা তালৈ যাওঁতে মই 3:30 বজাত বোকাহাৰ পৰা ওলাইছিলো ৰজাবাৰী বুলি খতিয়াখালী আমি গম পাম অৰিজিনেল ঘৰ কোন জেগাত মই ইমান বিশেষ নাজানো নাজানো দেই সেইটো মই ক'ব নোৱাৰিম কাৰণ কেলে পাহাৰখন কিমান দিয়ে পাৰ কিলোমিটাৰ কিন্তু নাজানো তেওঁ তেল ভৰাই দিছে নাই দিয়া বুলি নকওঁ তেল ফুল টেঙি কৰি থোৱা আছে গাড়ীখন মই তেনেকৈ লৈ আহিছোঁ পইচা দিবলগীয়া হৈছে যাওঁ 120 টকা যাওঁতে ইয়াত লৈছে আপোনাৰ এইটো কি বুলি কয় ৰহাত আৰু ইফালে কম আনি লৈছে বেছি নাই লোৱা টোল গেটত ইমান টাৰ্গেট দিব নোৱাৰিম আপোনালোক চৰি কাৰণ মনত থকাতে গোটেইখিনি মই অলৰেডি কৈ দিলোঁ জানো নকওঁ এতিয়া নগাঁও নিম বুলি কৈছে চিয়া দিয়ে গম পাওঁ নগাঁও নিছে বুলি কৈছে চিয়া দিয়ে ওচৰত চিয়া দিয়ে কিবা সত্য সোধ পোছ কৰিম বুলি কৈছে তাৰপৰা কি হয় নাজানো ভয়টোতো মোক সোমাইছে বাৰু এতিয়া কি কম আৰু উপায়টো নাই বেলেগ কথা আছিলে আছিলে মই সঁচাকৈ আছিলোঁ তাৰপিছত কিমান সময় পিছত হৈছিল ঘটনাটো ৰৈ থকাৰ পিছত প্ৰায় 10-15 মিনিটমান পিছত কেছটো হৈছিলে আৰু মই আগৰ পৰাই কৈ আছোঁ স্পষ্টকৈ এতিয়াও সেইখিনি কথা কৈ আছোঁ এজন নামি গৈছিলে দেখিছিলোঁ প্ৰায় 7-8 মান ভিতৰত ওলাই গৈছিল কিমান দূৰত আছিল তাৰ পৰা মইতো 20 মিটাৰ বুলি অনুভৱ কৰিছোঁ ৰাতিহে ধৰক ৰাতি 20 মিটাৰ অনুভৱ কৰিছে আৰু পিছত তাৰ আগতে কেইজন মানুহ অহা যোৱা কৰি আছিল বুলি কৈছে আপুনি দুজন দেখিছিলোঁ চাইডত ঘূৰি যাওঁ আৰু কিমান সময়টো কিমান আছিলে তেওঁ মোক বেছিকৈ নগ'ল পাছত মণি আমাৰ ঘৰৰ ওচৰৰে আমাৰ আমাৰ গাঁওখনৰ এক চাইডৰ ঘৰ কি গাড়ী আছিলে মেজিক এসি গ'ল বগা কালাৰ আৰু মেজিকখনৰ ৰেজিষ্ট্ৰেশ্যন 12 পিছৰ গিটা নাম্বাৰ মনে জানো আৰু তেওঁ দানা দানাত থাকে প্ৰিমিয়াম কোম্পানী গাড়ী হয় এখন আৰু মই আগতে দানা চলাইছিলোঁ তাৰ মাজত এই পিনি আকৌ তাৰ গাড়ী মই চলাইছিলোঁ সেইখনে লৈ গৈছিলোঁ এচি মেজিক লৈ গৈছিলোঁ গাড়ীত টোপলা আনিছিলোঁ কাপোৰ বুলি কৈছিলে কিন্তু কাপোৰ নে কি মই ইমান নাজানো কিন্তু মই খানাপাৰ হেণ্ডিং কৰিছিলোঁ বিজতলত তাত এজন মানুহ আছিলে মানুহজনৰ ওচৰত মই নমাই আনিলোঁ আৰু নমাই গুচি আহিলোঁ তাৰপিছত আহি মই পালোহি বোকাহাৰ পৰা তালৈ যাওঁতে মই 3:30 বজাত বোকাহাৰ পৰা ওলাইছিলোঁ তেওঁ ঘৰ আমাৰ ৰজাবাৰী বুলি খতিয়াখালী আমি গম পাম অৰিজিনেল ঘৰ কোন জেগাত মই ইমান বিশেষ নাজানো নাজানো দেই সেইটো মই ক'ব নোৱাৰিম কাৰণ কেলে পাহাৰখন কিমান দিয়ে পাৰ কিলোমিটাৰ কিন্তু নাজানো তেওঁ তেল ভৰাই দিছে নাই দিয়া বুলি নকওঁ তেল ফুল টেঙি কৰি থোৱা আছে গাড়ীখন মই তেনেকৈ লৈ আহিছোঁ পইচা দিবলগীয়া হৈছে যাওঁ
120 টকা যাওঁতে ইয়াত লৈছে আপোনাৰ এইটো কি বুলি কয় ৰহাত আৰু ইফালে কমানে লৈছে বেছি নাই লয় আপুনি টুল গেট কিমান সময় পাইছিলে টুল গেটত ইমান টার্গেট দিব নাই আপোনাক সৰি কাম মনত টকাৰ গুটেখিনি মই অলৰেডি কৈ দিলোঁ নো কাং এটা খলে নিম এটা নগা নিম বুলি কৈছে সিয়া দিয়ে ঠিক আছে ঠিক আছে।